আজিৰ দিনটোত প্ৰধানমন্ত্ৰীগৰাকী অসমলৈ আহিব এক কথাত ক'বলৈ গ'লে লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰণসিঙা বজাবলৈ প্ৰধানমন্ত্ৰীগৰাকী অসমলৈ আহিব আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত আৰু এক প্ৰকাৰ ক'বলৈ গ'লে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ যি খেলপথাৰখন খুব সুন্দৰকৈ আটকধুনীয়াকৈ সজাই পৰাই তোলা হৈছে কালিলৈ দিনটো যিহেতুকে চাৰে এঘাৰমান বজাত প্ৰধানমন্ত্ৰীগৰাকী আহি পেলাই এই জনসভাত আহিব তাৰ সমান্তলকৈ বহু প্ৰকল্প কাইলৈ দিনটোত কাইলৈ আধাৰশিলা স্থাপন সমান্তৰালকৈ মুকলি কৰিব এক কথাত ক'বলৈ গ'লে কালিলৈ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আপুনি কোৱাৰ দৰে প্ৰায় লক্ষাধিক লোক কাইলৈ এই ঠাইত সমবেত হ'ব আৰু সেই দৃশ্য আমি পোনে পোনে দেখিবলৈ যত্ন কৰিছোঁ প্ৰতিদি টাইমৰ দৰ্শকসকলক ইতিমধ্যে কাম প্ৰায় তুংগত উঠিছে যিহেতুকে কালিলৈ দিনটোত এক বিশাল জনসভা আয়োজন কৰা হৈছে য'ত দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহি এই ঠাইত উপস্থিত হ'ব আৰু এই কথাত ক'বলৈ গ'লে লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰণসিঙা বজাৰলৈ প্ৰধানমন্ত্ৰীগৰাকী কাইলৈ দিনটোত অসমলৈ আহিব আৰু আহি তেখেতে এক এঘাৰ হেজাৰ পাঁচশ নিৰান্নব্বৈ কোটি টকাৰ যি উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা তেখেতে স্থাপন তাৰ সমান্তৰালকৈ মুকলি কৰিব এ কথাত ক'বলৈ গ'লে বৰ্তমান সময়ত আমি দীঘল যত্ন কৰিছোঁ খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে যিমান দৌৰলৈকে দেখিছে কটকটীয়া নিৰাপত্তা ব্যস্ত ৰখা হৈছে তাৰ সমান্তৰালকৈ কাইলৈ যিহেতুকে লক্ষাধিক লোক আহিব ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি ইয়াত সমাৱেশ ঘটিব আৰু তাৰ সেই লোকসকলৰ সন্মুখত প্ৰধানমন্ত্ৰীগৰাকীয়ে আহি তেখেতে ভাষণ প্ৰদান কৰিব তাৰ সমান্তৰালকৈ মই ইয়াৰ পূৰ্বে কোৱাৰ দৰে এঘাৰ হেজাৰ পাঁচশ নিৰান্নব্বৈ কোটি টকাৰ যি প্ৰকল্প তেখেতে কাইলৈ দিনটো স্থাপন স্থাপন কৰাৰ সমান্তৰালকৈ তেখেতে মুকলি কৰিব আমি যদি চাওঁ কাইলৈ দিনটোত যদি প্ৰধানমন্ত্ৰীগৰাকীয়ে আধাৰশালা স্থাপনৰ ভিতৰত মা কামাখ্যাৰ কৰিডৰ তাৰ সমান্তৰালকৈ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰৰ সংযোগী পথ বহলীকৰণ বা তাৰ সমান্তৰালকৈ নেহেৰু ষ্টেডিয়ামকে আদি কৰি বিভিন্ন প্ৰকল্প কাইলৈ দিনটো তেখেতে আধাৰশিলা স্থাপন কৰিব তাৰ সমান্তৰালকৈ তেখেতে মুকলিও কৰিব কাইলৈ বহুকেইটা প্ৰকল্প এক কথাত ক'বলৈ গ'লে অসমবাসী ৰাইজৰ কাৰণে কাইলৈ দিনটো এক বিশেষ দিন হৈ ৰ'ব কিয়নো লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমলৈ প্ৰায় এঘাৰ হেজাৰ পাঁচশ নিৰান্নব্বৈ কোটি টকাৰ যি উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব আৰু আমি সেই দৃশ্যাংশ দেখিবলৈ যত্ন কৰিছোঁ ককিলৰ সহযোগত আৰু বৰ্তমান কটকটীয়া নিৰাপত্তা ব্যস্ত নি তাৰ সমান্তলকৈ আৰু খুব সুন্দৰ সজাই পৰা তোলা হৈছে আমি সেই দৃশ্যাংশ দেখিবলৈ যত্ন কৰিছোঁ মই যিহেতুকে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাত আছোঁ আৰু কাইলৈ দিনটো এক বিশাল জনসভা আয়োজন কৰা হৈছে আৰু আজিৰ দিনটো দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহি উপস্থিত হ'ব আৰু এছ পি জিৰ ইতিমধ্যে আমি দেখিবলৈ যত্ন হৈছোঁ এছ পি জিৰ যিহেতুকে লোকসকলো আহি উপস্থিত হৈছে আৰু এয়া আমি দেখিবলৈ যত্ন কৰিছোঁ কটকটীয়া নিৰাপত্তা ব্যৱস্থনী ৰখা হৈছে কাইলৈ যিহেতুকে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী এই জনসভাত তেখেত আহি উপস্থিত হ'বহি আৰু সেই গতিকে পুৱাৰ ভাগৰ পৰাই কটকটীয়া নিৰাপত্তা ব্যস্থলী আৰু এছ পি জিৰ লোকসকল আহিছে এনেদৰে বৰ্তমান সময়ত নিৰীক্ষণ কৰি থকা হৈছে পৰ্যবেক্ষণ কৰি থকা থকা হৈছে কিয়নো দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহিব যিহেতুকে সেই নিৰাপত্তা বিচনী কটকটীয়া কৰা দেখিবলৈ পোৱা গৈছে আৰু সেই দৃষ্টাংখিনি প্ৰতিদ্বিতাই মই দৰ্শকসকলক দেখিবলৈ যত্ন কৰিছোঁ এক কথাত ক'বলৈ গ'লে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰণসিঙহ বজাবলৈ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক কাইলৈৰ দিনটোত এই বিশাল জনসভাত তেখেত আহিব মই ইয়াৰ আগতো কৈছোঁ যে কাইলৈ দিনটোত প্ৰায় লক্ষাধিক লোক আহি এই ঠাইত উপস্থিত হ'বই জনসভাত আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে কাইলৈ দিনটোত বহুকেইটা আঁচনিৰ তেখেতে আধাৰশিলা স্থাপনৰ তাৰ সমান্তৰালকৈ মুকলি কৰিব